মই সাইফুল হোমটেক স্টুডিওলৈ আপোনাক স্বাগতম জনাইছোঁ। হোমটেক স্টুডিওৰ চেনেলটো যদি এতিয়া আপুনি ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো অন কৰি দিব। আজিৰ ভিডিঅ'ত পদার্থ বিজ্ঞানৰ কেইটামান দৰকাৰী প্ৰশ্ন উত্তৰ লৈ এই ভিডিঅ'টো যুগুত কৰা হৈছে। আহক আমি পলম নকৰি আজিৰ প্ৰথম প্ৰশ্নলৈ যাওঁ। আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্ন হৈছে, পদাৰ্থবোৰ কিহৰে গঠিত? উত্তৰ, সৰু সৰু কণিকাৰে পদাৰ্থবোৰ গঠিত। দুই নম্বৰ প্ৰশ্নটো আহিছে, স্বচ্ছ আৰু অস্বচ্ছ পদাৰ্থৰ পাৰ্থক্য কি? স্বচ্ছ পদাৰ্থত পোহৰ যাব পাৰে আৰু অস্বচ্ছ পদাৰ্থত পোহৰ যাব নোৱাৰে। স্বচ্ছ আৰু অস্বচ্ছ পদাৰ্থৰ মাজত পাৰ্থক্য হ'ল, স্বচ্ছ পদাৰ্থত পোহৰ যাব পাৰে আৰু অস্বচ্ছ পদাৰ্থত পোহৰ যাব নোৱাৰে। আমি ইয়াৰ পিছতে তৃতীয় নম্বৰ প্ৰশ্নলৈ আহিছোঁ, তাপৰ পৰিবাহী মানে কি? উত্তৰটো হৈছে, তাপ পাৰ হৈ যাব পৰা ধৰ্মটোক তাপৰ পৰিবাহী বোলে। তাপৰ পৰিবাহী বোলে। চাৰি নম্বৰ প্ৰশ্নত দিয়া আছে, গোটা বা কঠিন পদাৰ্থ কিয় বৈ যাব নোৱাৰে? উত্তৰটো হৈছে, কঠিন পদাৰ্থৰ কণিকাবোৰ একে ঠাইতে থাকে বা ঠাই এৰি যাব নোৱাৰাৰ কাৰণে গোটা বা কঠিন পদাৰ্থবোৰ বৈ যাব নোৱাৰে। আমি পাঁচ নম্বৰ প্ৰশ্নলৈ আহিছোঁ, পানীত দ্ৰৱীভূত হোৱা এটা পদাৰ্থৰ নাম যিটো পানীত মিহলি হৈ যায় বা গলি যায় তেনেকুৱা এটা পদাৰ্থ হ'ল ভিনেগাৰ। পানীত অদ্ৰৱণীয় এবিধ পদাৰ্থ যিটো পানীত দ্ৰৱীভূত বা মিহলি হৈ নাযায় তেনেকুৱা এটা পদাৰ্থ হৈছে সৰিয়হৰ তেল। পানীত অদ্ৰৱণীয় এবিধ পদাৰ্থ হ'ল সৰিয়হৰ তেল। আমি সাত নম্বৰ প্ৰশ্নলৈ আহিছোঁ, সাত নম্বৰ প্ৰশ্নত দিয়া আছে, নমনীয়তা মানে কি? নমনীয়তা মানে পদাৰ্থ যিবোৰ পদাৰ্থক সহজে কোবাই কোবাই চেপেটা কৰিব পাৰি তাক নমনীয়তা বোলে, বা পদাৰ্থক সহজে কোবাই চেপেটা কৰা পদ্ধতিক নমনীয়তা বোলে। এটা স্বচ্ছ পদাৰ্থৰ নাম কোৱা। এটা স্বচ্ছ পদাৰ্থৰ নাম হৈছে কাঁচ। আমি ন নম্বৰ প্ৰশ্নলৈ আহিছোঁ, ন নম্বৰ প্ৰশ্নত দিয়া আছে, গাড়ীৰ পিছফালে চাবলৈ কি দাপোন ব্যৱহাৰ কৰা হয়? শুদ্ধ উত্তৰটো হৈছে, উত্তল দাপোন ব্যৱহাৰ কৰা হয়। গাড়ীৰ পিছফালে চাবলৈ উত্তল দাপোন ব্যৱহাৰ কৰা হয়। সৌৰভাতিত প্ৰতিফলক হিচাপে কি দাপোন ব্যৱহাৰ কৰা হয়? অৱতল দাপোন সৌৰভাতিত প্ৰতিফলক হিচাপে ব্যৱহাৰ কৰা হয়। এঘাৰ নম্বৰ প্ৰশ্নত আহিছোঁ, চকুৰ উপযোজন ক্ষমতা কি? উত্তৰ, চকুৰ ফ'কাছ দৈৰ্ঘ্য নিয়ন্ত্ৰণৰ বাবে চকুৰ ক্ষমতাক উপযোজন বুলি কোৱা হয়। বাৰ নম্বৰ প্ৰশ্নত আহিছোঁ, স্বাভাৱিক সুস্থ মানুহ এজনৰ দৃষ্টিশক্তিৰ ন্যূনতম দূৰত্ব কিমান? উত্তৰটো হৈছে 25 চেণ্টিমিটাৰ। স্বাভাৱিক সুস্থ মানুহ এজনৰ দৃষ্টিশক্তিৰ ন্যূনতম দূৰত্ব হৈছে 25 চেণ্টিমিটাৰ। তেৰ নম্বৰ প্ৰশ্নত, উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থ এটাৰ নাম? উত্তৰটো হৈছে জিবাৰেলিন। উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থ এটাৰ নাম কি? উত্তৰ হ'ব জিবাৰেলিন। চৈধ্য নম্বৰ প্ৰশ্নত, প্ৰতিক্ৰিয়া আৰু খোজকঢ়াৰ এটা পাৰ্থক্য। প্ৰতিক্ৰিয়া অনৈচ্ছিক, আনহাতে খোজকঢ়া ঐচ্ছিক। প্ৰতিক্ৰিয়া আৰু খোজকঢ়াৰ মাজৰ পাৰ্থক্য। পোন্ধৰ নম্বৰ প্ৰশ্নত আহিছোঁ, ডাঙৰ অট্টালিকা এটাৰ সন্মুখত শব্দ কৰিলে একাধিকবাৰ শব্দটো শুনা যায়, তাক কি কোৱা হয়? শুদ্ধ উত্তৰটো হৈছে প্ৰতিধ্বনি। ষোল্ল নম্বৰ প্ৰশ্নত আহিছোঁ, ক্লৰিনৰ সৈতে ব্লেচিং পাউডাৰ বিক্ৰিয়া কৰাৰ পিছত উৎপন্ন হোৱা যৌগটোৰ নাম কি? শুদ্ধ উত্তৰটো হৈছে কেলছিয়াম হাইড্ৰক্সাইড। ক্লৰিনৰ সৈতে ব্লেচিং পাউডাৰৰ বিক্ৰিয়া হোৱাৰ ফলত যি যৌগটো হয় সেই যৌগটোৰ নাম হৈছে কেলছিয়াম হাইড্ৰক্সাইড। আমি সোতৰ নম্বৰ প্ৰশ্নলৈ আহিছোঁ, সোতৰ নম্বৰ প্ৰশ্নত দি আছে, কঠিন পানী কোমল কৰাৰ বাবে ব্যৱহাৰ কৰা ছডিয়াম যৌগটোৰ নাম কি? ছডিয়াম কাৰ্বনেট বা ৱাশ্বিং ছ'ডা। ওঠৰ নম্বৰ প্ৰশ্নত, পানীৰ অনুপস্থিতিত এচিডৰ ধৰ্ম প্ৰদৰ্শন কিয় কৰিব নোৱাৰে? উত্তৰটো হৈছে, পানীৰ অনুপস্থিতিত এচিডে হাইড্ৰজেন আয়ন উৎপন্ন কৰিব নোৱাৰে, সেয়ে পানী অবিহনে এচিডে নিজৰ ধৰ্ম প্ৰদৰ্শন কৰিব নোৱাৰে। ঊনৈছ নম্বৰ প্ৰশ্নলৈ আহিছোঁ, ঊনৈছ নম্বৰ প্ৰশ্নত দিয়া আছে, বিদ্যুৎ আৰু চুম্বকৰ মাজৰ সম্পৰ্ক কোনে কেতিয়া প্ৰমাণ কৰে? শুদ্ধ উত্তৰটো হৈছে অৰেষ্টডে 1820 চনত প্ৰমাণ কৰিছিল। বিদ্যুৎ আৰু চুম্বকৰ মাজৰ সম্পৰ্ক অৰেষ্টডে 1820 চনত প্ৰমাণ কৰিছিল। বিশ নম্বৰ প্ৰশ্নত দিয়া আছে, কোৱাণ্টাম সূত্ৰৰ আৱিষ্কাৰক কোন? কোৱাণ্টাম সূত্ৰৰ আৱিষ্কাৰক মেক্স পালংক।
21 নম্বৰ প্ৰশ্নত আহিছো আকাশখন নীলা কিয় দেখা যায় আকাশখন নীলা কিয় দেখা যায় শুদ্ধটো উত্তৰ হৈছে পোহৰৰ বিচ্ছুৰণৰ বাবে আকাশখন নীলা দেখা যায় আলোকবৰ্ষ কিহৰ একক আলোকবৰ্ষ হৈছে মহাজাগতিক দূৰত্বৰ একক আলোকবৰ্ষ হৈছে মহাজাগতিক দূৰত্বৰ একক মহাজাগতিক দূৰত্বৰ একক হৈছে আলোকবৰ্ষ 23 নম্বৰ প্ৰশ্নলৈ আহিছো 23 নম্বৰ প্ৰশ্নত দিয়া আছে FPS or Hompurno Rupki FPS or Hompurno Namki Uttor to is a foot, F foot, P pound, C second, foot, pound, second. So, this number was not Hujar Usnota Zuka Zontropa Huzulitu Namki Uttor to is a pyrometer Hujar Usnota Zuka Zontropa Nam Huse Pyrometer Pyrometer which a Hujar Usnota Zuka Zontropa Huzuli. Position number was not is a bore. ভর সময় দ্রুতি গণত্ব আদি কি রাহি ভর সময় দ্রুতি গণত্ব কি রাহি উত্তরটো হইছে স্কেলার রাহি 26 নম্বর প্রশ্নত আহিছো থার্মোমিটার কোন আবিষ্কার কৰিছিল থার্মোমিটার কোন আবিষ্কার কৰিছিল উত্তরটো হইছে গ্যালিলিওই থার্মোমিটার আবিষ্কার কৰিছিল গ্যালিলিওই থার্মোমিটার আবিষ্কার কৰিছিল থার্মোমিটার গ্যালিলিও আবিষ্কার কৰিছিল 27 নম্বর প্রশ্নত আহিছো পদার্থর চতুর্থ অবস্থাটোর নাম কি পদার্থর চতুর্থ অবস্থাটোর নাম কি উত্তর প্লাজমা 28 নম্বর প্রশ্ন দাইছো ফারেনহাইট স্কেলত থার্মোমিটারর ঊর্ধ স্থিরাঙ্ক কিমান উত্তরটো হইছে 212 ডিগ্রি ফারেনহাইট ফারেনহাইট স্কেলত থার্মোমিটার ঊর্ধ স্থিরাঙ্ক হল 212 ডিগ্রি ফারেনহাইট 29 নম্বর প্রশ্ন দাইছো রুদর বিপরীত রাহি কি কোয়া হয় রুদর বিপরীত রাহি কি কোয়া হয় উত্তর হবো পরিবাহিতা 30 নম্বর প্রশ্ন আহিছো মানুহৰ কানৰ কম্পনাঙ্কৰ শ্রাব্য সীমা কিমান উত্তর হৈছে 20 হার্জৰ পৰা 20 হার্জলৈ 31 নম্বর প্রশ্ন লৈ আহিছো 31 নম্বর প্রশ্ন দিয়া আছে হার্জ কিহৰ একক হার্জ কিহৰ একক উত্তরটো হৈছে কম্পনাঙ্কৰ একক কম্পাঙ্কর এককটো কি হার্স বায়ুত শব্দর বেগ কিমান বায়ুত শব্দর বেগ কিমান উত্তরটো হৈছে 300 মিটার পার সেকেন্ড 300 মিটার পার সেকেন্ড বায়ুত শব্দর বেগ ইয়ার পিছতে আমি 33 নম্বর প্রশ্নলৈ আহিছো 33 নম্বর প্রশ্নত দিয়া আছে তরঙ্গর দৈর্ঘ্যর বিপরীত রাহিক কি কোৱা হয় তরঙ্গর দৈর্ঘ্যর বিপরীত রাহিক তরঙ্গৰ সংখ্যা বুলি কোৱা হয় 34 নম্বৰ প্ৰশ্নত আহিছো তাপৰ এছ আই একক কি তাপৰ এছ আই একক জুল জুলৰ জুল কিহৰ এছ আই একক তাপৰ এছ আই একক জুল জুল তাপৰ এছ আই একক 35 নম্বৰ প্ৰশ্নলৈ আহিছো 35 নম্বৰ প্ৰশ্নত দিয়া আছে পাৰা হসৰাচৰ ব্যৱহাৰ কৰা এবিধ সুচুলিৰ নাম কোৱা পাৰা হসৰাচৰ ব্যৱহাৰ হোৱা বা ব্যৱহাৰ কৰা এবিধ সঁজুলিৰ নাম হ'ল থাৰ্মোমিটাৰ থাৰ্মোমিটাৰত হসৰাচৰ বাবে পাৰা ব্যৱহাৰ কৰা হয় 36 নম্বৰ প্ৰশ্নত আহিছো জি ৰাহিৰ মান আছে কিন্তু দিশ নাই সেই ৰাহিটো কি উত্তৰ হৈছে স্কেলাৰ ৰাহিৰ মান আছে কিন্তু দিশ নাই জি ৰাহিৰ মান আছে কিন্তু দিশ নাই সেই ৰাহিটো হ'ল স্কেলাৰ ৰাহি 37 নম্বৰ প্ৰশ্নত আহিছো 37 নম্বৰ প্ৰশ্নত দিয়া আছে বস্তুৰ ওজন সৰ্বাধিক কত বেছি বস্তু এটাৰ সৰ্বাধিক ওজন কত বেছি উত্তৰটো হৈছে ভূপৃষ্ঠত ভূপৃষ্ঠত বস্তু এটাৰ ওজন বেছি 38 নম্বৰ প্ৰশ্নত আহিছো কোন পদাৰ্থ গলনৰ ফলত তাপমাত্ৰা বৃদ্ধি হয় উত্তৰটো হৈছে মম মম এনেকুৱা এটা পদাৰ্থ যি গলি গেলা তাৰ তাপমাত্ৰা বৃদ্ধি হয় 39 নম্বৰ প্ৰশ্নলৈ আহিছো মৰিচিকা কিয় সৃষ্টি হয় মৰিচিকা কিয় সৃষ্টি হয় উত্তরটো হৈছে আভ্যন্তরীণ পূর্ণ প্রতিফলনৰ বাবে মরিচিকা গঠন হয় আজিৰ ভিডিঅৰ অন্তিমখন প্ৰশ্ন ৰাখিছো উত্তল লেন্স কোন ধৰণৰ লেন্স উত্তৰটো হৈছে অবিহাৰী প্ৰকৃতিৰ লেন্স উত্তল লেন্স হৈছে অবিহাৰী প্ৰকৃতিৰ লেন্স আজিৰ ভিডিঅ এইখিনিয়ে ভিডিঅটো কেনে লাগিছে কমেন্ট বক্সত জনাব যদি ভাল লাগিছে এটা লাইক দিব লগতে যদি এতিয়াও আপুনি হোমটেক ষ্টুডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি দিব সম্পূৰ্ণ ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ